নমস্কাৰ এজন ভিউৱাৰ্ছৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিওটো প্ৰস্তুত কৰিছো ভিউৱাৰ্ছ জনে মোক সুধিছিল যে বি ভাৰ্বৰ পাছত বিং আৰু তাৰ পাছত এডজেক্টিভ আমি কেনেদৰে বাক্যত ব্যৱহাৰ কৰিব লাগে এই বাক্যটোৱে কি অৰ্থ প্ৰকাশ কৰে বা আমিও যদি এনে ধৰণৰ বাক্য ফৰ্ম কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি কেনেদৰে ফৰ্ম কৰিব পাৰো তাৰ ওপৰত এটা ভিডিও প্ৰস্তুত কৰিব লাগে গতিকে আজিৰ এই ভিডিওটোত মই আপোনালোকক ক'বলৈ যত্ন কৰিছো বি ভাৰ্বৰ পাছত বিং আমি কোনবোৰ বাক্যত ব্যৱহাৰ কৰিম আৰু তাৰ পাছত আমি কেনেদৰে এডজেক্টিভ ব্যৱহাৰ কৰিব পাৰো আৰু এই বাক্যটোৱে কি অৰ্থ প্ৰকাশ কৰিব গতিকে আজিৰ এই ভিডিওটো আমাৰ ডে টু ডে লাইফৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু এই ভিডিওটোৰ সহায়ত আপোনালোকে এনে ধৰণৰ বাক্যবোৰ অতি সহজে ইংৰাজীত ক'ব পাৰিব সো আহক এতিয়া ভিডিওটো আৰম্ভ কৰো প্ৰথমে আমি জানিবলৈ যত্ন কৰো বি ভাৰ্বৰ পাছত বিং আৰু এডজেক্টিভ আমি কেনেকুৱা সিচুৱেশনত ব্যৱহাৰ কৰিব পাৰো আমি বি ভাৰ্বৰ পাছত বিং আৰু এটা এডজেক্টিভ ব্যৱহাৰ কৰো কোনবোৰ সিচুৱেশনত কোনো এটা ষ্টেটৰ বিষয়ে ক'বলৈ যাওঁ বা কোনো এটা অৱস্থাৰ বিষয়ে ক'বলৈ যাওঁ সেই অৱস্থাটো বা সেই ষ্টেটটো কোনো এটা প্ৰেজেন্টতে হওক বা পাষ্টতে হওক চলি আছিল বা হৈ আছিল বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি বি ভাৰ্বৰ পাছত বিং আৰু তাৰ পাছত আমি এটা এডজেক্টিভ ব্যৱহাৰ কৰিব লাগে মই এটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক প্ৰথমে বুজাই ল'বলৈ যত্ন কৰো মই যদি এটা বাক্য কওঁ যে তুমি আজিকালি মূৰ্খ হৈ আহিছা তুমি আজিকালি মূৰ্খ হৈ আহিছা এই যেটো মূৰ্খ হয় এই মূৰ্খটোৱে কাৰ বিষয়ে বৰ্ণনা কৰিলে এই তুমি আপুনি হি তেখেত মই যাৰ বিষয়ে কলো সেই মানুহজন আজিকালি মূৰ্খ হৈ আহিছে মূৰ্খটোক ইংৰাজীত কোৱা হয় সিলি সো এই সিলিটো আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো যেতিয়া এনে ধৰণৰ কোনো ওয়াৰ্ডৰ দ্বাৰা অৱস্থাৰ বিষয়ে কোৱা হ'ব সেই অৱস্থাটো বৰ্তমান হৈ আহিছে বা চলি আছে বুলি এনে ধৰণে প্ৰকাশ কৰিব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি এই বিংৰ সহায় ল'ব লগা হয় এই বাক্যটোকে যদি মই ইংৰাজীত ক'বলৈ যাওঁ মই কেনে ধৰণে ক'ব পাৰো মই কেনে ধৰণে ক'ম মই ক'ব লাগিব তুমি আজিকালি মূৰ্খ হৈ আহিছা বুলি কওঁতে আমি বাক্যটো ক'ম ইউ আৰ ইউৰ পিছত আৰ লাগিব এটা সব ইউৰ পিছত আমি এটা বি ভাৰ্ব ইউজ কৰিলো তাৰ পাছত কন্টিনিউয়াস বুজাবৰ বাবে বা হৈ আহিছা বুজাবৰ বাবে আমি বিংৰ সহায় ল'ব লাগিব তেতিয়া আমি কম ইউ আৰ বিং সিলি ইউ আৰ বিং সিলি তুমি আজিকালি মূৰ্খ হৈ আহিছা এনে ধৰণে আমি ক'ব লগা হয় ঠিক তেনে ধৰণে মই যদি অন্য এটা বাক্য কওঁ যে তাই আজিকালি এলেহুৱা হৈ আহিছে এই বাক্যটো চাওক বাক্যটো কি ক'লে তাই আজিকালি এলেহুৱা হৈ আহিছে তাই এলেহুৱাটো ইংৰাজীত কি কোৱা হয় ইংৰাজীত কোৱা হয় লেজি লেজিটো আপুনি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰে গতিকে আমি বাক্যটো কি কৈছো তাই আজিকালি লেজি হৈ আহিছে এলেহুৱা হৈ আহিছে কন্টিনিউয়াসত কৈছো তেতিয়া আমি ক'ব লাগিব সি ইজৰ পিছত আমি ব্যৱহাৰ কৰিব লাগিব বিং তেতিয়া আমি কম সি ইজ বিং লেজি নাওএডেজ সি ইজ বিং লেজি নাওএডেজ তাই আজিকালি এলেহুৱা হৈ আহিছে তাই যেটো অৱস্থা সেই অৱস্থাটো আমি যেটো ষ্টেট হয় ষ্টেটটো কন্টিনিউয়াস হৈ আছে বা বৰ্তমান চলি আছে এনে ধৰণে যেতিয়া ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি বি ভাৰ্বৰ পাছত বিং আৰু তাৰ পিছত যেটো এডজেক্টিভ হয় লেজি হওক সিলি হওক যেটো এডজেক্টিভ হয় এডজেক্টিভটো ব্যৱহাৰ কৰিব লাগে ঠিক তেনে ধৰণে মই যদি অন্য এটা বাক্য কওঁ যে তাই আজিকালি ভিক্ষাৰীসকলৰ প্ৰতি ভাল হৈ আহিছে তাই আজিকালি ভিক্ষাৰীসকলৰ প্ৰতি ভাল হৈ আহিছে এই বাক্যটো চাওক ভাল হৈ আহিছে এনে ধৰণে যেতিয়া ক'ব লগা হ'ব তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কন্টিনিউয়াসত কম আমি কেনেদৰে ক'ব পাৰো আমি ক'ব পাৰো যে সি ইজ বিং নাইস টু দা বেগাৰ্স সি ইজ বিং নাইস টু দা বেগাৰ্স তাই ভিক্ষাৰীসকলৰ প্ৰতি ভাল হৈ আহিছে বুলি কওঁতে আমি বাক্যটো ক'লো সি ইজ বিং নাইস টু দা বেগাৰ্স ঠিক তেনে ধৰণে আৰু এটা এক্সাম্পল চাওক মই যদি অন্য এটা এক্সাম্পল কওঁ যে তুমি আজিকালি তোমাৰ কেৰিয়াৰৰ প্ৰতি অসাৱধান হৈ আহিছা বা সতৰ্ক নোহোৱা হৈ আহিছা এনে ধৰণে নিগেটিভটো যদি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি যেটো বি ভাৰ্ব হয় বি ভাৰ্বটোৰ পাছত আমি নটটো ব্যৱহাৰ কৰিম মই বাক্যটো কি ক'লো তাই আজিকালি বা তুমি আজিকালি নিজৰ কেৰিয়াৰৰ প্ৰতি অসাৱধান হৈ আহিছা বা সতৰ্ক নোহোৱা হৈ আহিছা তেনেকুৱা ক্ষেত্ৰত আমি কেনেদৰে ক'ম বাক্যটো আমি ক'ব পাৰো যে ইউ আৰ নট বিং কেয়াৰফুল এবাউট ইয়োৰ কেৰিয়াৰ ইউ আৰ নট বিং কেয়াৰফুল এবাউট ইয়োৰ কেৰিয়াৰ মানে তুমি তোমাৰ কেৰিয়াৰৰ প্ৰতি অসাৱধান হৈ আহিছা বা সতৰ্ক নোহোৱা হৈ আহিছা তেনে ধৰণে ক'বলৈ যাওঁতে আমি বাক্যটোত নট ব্যৱহাৰ কৰিলো যেটো বি ভাৰ্ব হয় বি ভাৰ্বৰ পাছত তেতিয়া আমি বাক্যটো ক'লো ইউ আৰ নট বিং কেয়াৰফুল এবাউট ইয়োৰ কেৰিয়াৰ কেতিয়াবা আমি এনে ধৰণৰ বাক্যও ক'ব লগা হয় যে পলম হোৱাৰ বাবে দুখিত এই বাক্যটো চাওক কি কৈছে পলম হোৱাৰ বাবে মই দুখিত এনে ধৰণে যদি ক'ব লগা হয় তেতিয়া আমি কি ক'ম আই এম সৰি
তাৰ পিছত কি কৈছো for কম আমি মই পলম হোৱাৰ বাবে বুলি কৈছো I am sorry for মই দুখিত কিহৰ বাবে দুখিত for late কোৱাতকে আমি ক'ব পাৰো for being late I am sorry for being late মোৰ পলম হোৱাৰ বাবে দুখিত পলম হোৱা বুলি ক'বলৈ যাওঁতে আমি for being late ব্যৱহাৰ কৰিব পাৰো এনেকুৱা সিচুৱেচনটো আমি for being of being এনে ধৰণে ব্যৱহাৰ কৰিব পাৰো আপোনালোকে হয়তো নিশ্চয় জানে যে যি কোনো প্ৰিপজিশনৰ পাছত যদি আমি কোনো এটা ভাৰ্ব ব্যৱহাৰ কৰিব লগা হয় হে ভাৰ্বটো আমি সদায় জিৰান ফৰ্মত ব্যৱহাৰ কৰো ঠিক তেনে ধৰণে ইয়াৰ পাছতো for being আমি ব্যৱহাৰ কৰিছো এজ এ জিৰান হিচাপে ঠিক আছে এটা লাষ্ট এটা এক্সাম্পল চাই লবলৈ যত্ন কৰো মই যদি এটা বাক্য কওঁ যে তেওঁ মোক এজন মিছলিয়াৰ একিউজ কৰিছিল এই বাক্যটো কি কৈছে তেওঁ মোক এজন মিছলিয়াৰ একিউজ কৰিছিল তেওঁ মোক একিউজ কৰিছিল বুলি কওঁতে আমি বাক্যটো ক'ব পাৰো he accused me তেওঁ মোক মানে একিউজ কৰিছিল কিহৰ একিউজ কৰিছিল of being a liar মানে এজন মিছলিয়াৰ একিউজ কৰিছিল বুলি কওঁতে আমি বাক্যটো ক'লো he accused me of being a liar এই যেটো of preposition হয় of prepositioner পাছত আমি জিৰান ফৰ্ম ব্যৱহাৰ কৰিব লাগে তেতিয়া আমি beৰ জিৰান ফৰ্ম being ব্যৱহাৰ কৰিছো তেতিয়া আমি কৈছো যে he accused me of being a liar এনে ধৰণে আমি being যি কোনো be ভাৰ্বৰ পাছত ব্যৱহাৰ কৰিব পাৰো যেতিয়া আমি সিচুৱেচনটো বা অৱস্থাটো কন্টিনিউয়াছত বুজাবলৈ যাওঁ আপোনালোকে টেন্স অনুসৰি এই be ভাৰ্ববোৰ চেঞ্জ কৰিব পাৰিব আপোনালোকে যদি পাষ্টত ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত am is are ৰ পৰিৱৰ্তে আপোনালোকে was were ব্যৱহাৰ কৰিব পাৰে আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে যি কোনো be ভাৰ্বৰ পাছত আমি কেনেকুৱা সিচুৱেচনত being ব্যৱহাৰ কৰিব লাগে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ সমলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব আৰু যদি আপোনালোকৰ কিবা কোৱেশ্চন আছে কিবা টপিক আছে দেন লেট মি নো ইন দা কমেন্ট বক্স বিলো মই আপোনালোকৰ টপিক বা কোৱেশ্চনবোৰৰ ওপৰতো ভিডিও প্ৰস্তুত কৰিবলৈ যত্ন কৰিম থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে